Hi friends, Ganit sir YouTube channel lot apnak swagatam janaisu. Ami dokhom shrenir ganitor anukiloni 4.2 r prashnor uttor kori asu. Aji ami 6 nang prashnor uttor korim. 6 nang prashno to digol ase gotike ami at likha nai. Ki ase prashno to eta kutir khilpoi doinik eta यत को आसे उत्पादित वस्तुर संख्या जिमा रहे धरो उत्पादित वस्तुर संख्या दोटा वस्तु जदि दिनत बनाए तेते हले तार प्रतिटोरे दाम की मानबो यार दुगुनत के तिनि बेसी हबो दुगुन हले की मानो 20 टका आरो तिनि बेसी हले 23 टका जदि दोटा वस्तु बनाए तेते हले दाम की मानबो 23 टका हबो आमी ना जानो की मानटा वस्तु बनाइसी आरो प्रतिटु वस्तुर दाम की मान हय आमी ना जानो गतिके आमी की करिम धरिबो लागिबो ধরো 6 নম্বর ধরো কি ধরিম আমি উৎপাদিত বস্তুর সংখ্যা উৎপাদিত উৎপাদিত বস্তুর সংখ্যা কি মানে x যদি উৎপাদিত বস্তুর সংখ্যা x হয় তেতিয়ালে প্রতিটো বস্তুত ব্যয় কি মান হব প্রতিটো এতেকে প্রতিটো বস্তুত ব্যয় কিমান হব ইয়ার দুগুণতকে তিনি বেশি হব দুগুণ হলে কিমান হব 2x হব তিনি বেশি হলে প্লাস 3 অর্থাৎ এদিন কি হল এক্সট্রা বস্তু বনালে আর প্রতিটোরে দাম কিমান হল 2x প্লাস 3 এতিয়া কি কো আছে খেদিনা উৎপাদনের মোট ব্যয় 90 টাকা খেদিনা কি মান খরচ 90 টাকা খরচ এতিয়া সন্তম লোকে যদি আমি 10টা বস্তু বনাও আর প্রতিটোরে দাম 23 টাকা হয় তেতিয়ালে খেদিনা খরচ কি মান হব এটা 23 টাকা হব আর যদি 10টা বনাও তেতিয়ালে কি মান খরচ হব 230 হব অর্থাৎ খেদিনার মোট খরচ উলিয়াবলে কি করিব লাগিব কিমানটা বস্তু বনাইছো আর প্রতিটোরে দাম কি মান হয় আমি পূরণ করিব লাগিব ইয়াত কি করিম প্রতিটো বস্তু এক্স এক্সট্রা বনোৱা হৈছে আৰু প্ৰতিটো বস্তুত খৰচ কিমান আছে 2x + 3 যদি এই দুইটা আমি পূৰণ কৰি দিওঁ তেতিয়ালে আমি কিমান পাম খেদিনা উৎপাদনৰ মুঠ ব্যয় যিমান আছিলে কিমানে পাম অৰ্থাৎ 90 টকা পাম আমি ইয়াত লিখিম প্ৰশ্নমতে x আৰু x ইনটু 2x plus 3 equal 90 ইয়াক আমি পূরণ করিম x আর 2x স্কয়ার হলে 2 x আর 2x পূরণ করলে কি মান হব 2x স্কয়ার প্লাস x আর 3 হলে 3x 90 কে আমি এফালে আনি কি হব মাইনাস 90 equal 0 এতিয়া সোয়া ইয়াত প্রথম রাখি x স্কয়ারৰ লগত কি মান আছে 2 আছে কিমান আছে 2 আৰু খেকত আছে 90 এই দুটা পূৰণ কৰিলে কিমান হ'ল 180 হ'ল আৰু মাজত কিমান আছে 3 আছে 3 আৰু খেকৰ সংখ্যাৰ আগত মাইনাস চিন আছে অৰ্থাৎ এনেকৈ আমাক দুটা সংখ্যা লাগিব সেই সংখ্যা দুটা পূৰণ কৰোতে 180 হ'ব লাগিব আৰু বিয়োগ কৰোতে কিমান হ'ব লাগিব 3 হ'ব লাগিব বিয়োগ কৰোতে বুলি আমি কেনেকে জানিলো খেকৰ সংখ্যাৰ আগত যি চিন আছে সেইটোৱে কৰিব লাগিব এতিয়া কি হ'ব পূৰণ কৰোতে 180 আৰু বিয়োগ কৰোতে 3 কি কি হ'ব 15 আৰু 12 হ'ব 15 আৰু 12 পূৰণ কৰোতে 180 আৰু বিয়োগ কৰোতে কি মান হ'ব 3 হ'ব গতিকে আমি কি লিখিম 2x স্কোৱাৰ প্লাছ এই 3 ঠাইত আমি লিখিম 15 মাইনাস 12 x minus 90 equal 0 ইয়াক আমি ভাঙি লিখিম প্লাস 15 আৰু x হলে 15x minus 12 আৰু x হলে 12x minus 90 equal 0 এতিয়া 2x square plus 15x এই দু ইয়াৰ পৰা আমি কমন লব লাগিব কিমান হ'ব 2x square আৰু 15x ৰ পৰা আমি 2 কমন আনিব নোৱাৰো কাৰণ ইয়াত অযুগ্ম সংখ্যা আছে ইয়াত দুটা এক্স আছে ইয়াত এটা এক্স আছে গতিকে আমি এটা এক্স কমন আনিম
কি থাকিব ইয়াত, ইয়াত থাকিব 2x প্লাস 15x ৰ পৰা x কমন আনিছো, ইয়াত হ'ব 15 মাইনাস 12 আৰু 90, 12 আৰু 90 ৰ পৰা আমি কি কমন আনিব পাৰো, 6 কমন আনিব পাৰো, কাৰণ 6 দুটা সংখ্যাৰে আমি হৰণ কৰিব পাৰো, 90 ক 6 ৰে হৰণ কৰিব পাৰো আৰু 12 ক হৰণ কৰিব পাৰো, 12x ৰ পৰা 6 কমন আনিলে 12 কিমান থাকিল, 2 থাকিল, 6 দুগুণ 12 আৰু ইয়াত পিছত আছে x, এতিয়া ইয়াত মাইনাস চিন আছে কিন্তু ইয়াত আমি প্লাস লিখিব লাগিব, তোমালোকে এইটো ভালকে চাবা, ভুল নকৰিবা, যদি ইয়াত এই কমন লওঁতে তাৰ আগত যদি মাইনাস চিন আছে তেতিয়াহ'লে পিছৰ চিনটো সলনি হ'ব, যদি ইয়াত মাইনাস আছে ইয়াত চোৱা মাইনাস আৰু এইটো প্লাছ, মাইনাছে প্লাছে কি হ'ব, মাইনাছ হ'ব, যদি ইয়াত আমি মাইনাছ দিওঁ, ইয়াত মাইনাছ থকাৰ কাৰণে যদি ইয়াত মাইনাছ দিওঁ তেতিয়াহ'লে মাইনাছে মাইনাছে কি হ'ব লাগিছিল, প্লাছ হ'ব লাগিছিল, যদি মাইনাছ দিওঁ তেতিয়াহ'লে ভুল হ'ব, এতিয়া চোৱা 90 আছে, 90ত আমি 6 কমন ল'লোঁ, ইয়াত থাকিব 15, তোমালোকে আৰু এটা কথা চাব পাৰা, এই প্ৰথম ব্ৰেকেটত চাবা যি আছে ছেকেণ্ড ব্ৰেকেটতো দ্বিতীয় ব্ৰেকেটতো একে হ'ব লাগিব, ইয়াত প্লাছ আছে গতিকে তোমালোকৰ ভুল হ'ব পাৰে, চাবা ইয়াত মাইনাছ থাকিলেও ইয়াত প্লাছ, যিহেতু ইয়াত প্লাছ আছে গতিকে ইয়াত কিয় প্লাছ হ'ব তোমালোকে ভাবি চাবা, এতিয়া দুটা ব্ৰেকেটৰ পৰা আমি কি কৰিম, এটা ল'ম 2x প্লাছ 15 আৰু বাহিৰত কি আছে x মাইনাছ 6, x মাইনাছ 6 ইকুৱেল 0, এতিয়া ইয়াৰ পৰা আমি x ৰ মান উলিয়াব লাগিব, প্ৰথমটো কি আছে 2x প্লাছ 15 আইদাৰ 2x প্লাছ 15 ইকুৱেল 0, 2x ৰ মান কিমান হ'ব, প্লাছ 15 ফালে গৈ কি হ'ব মাইনাছ 15 হ'ব, ইকুৱেল মাইনাছ 15, এতেকে x ইকুৱেল কিমান হ'ব মাইনাছ 15 বাই 2, x ৰ লগত 2 পূৰণ হৈ আছে, কমন চিহ্নৰ সিফালে গ'লে কি হ'ব হৰণ হ'ব, অৰ পিছৰটো কি আছে x মাইনাছ 6, x মাইনাছ 6 ইকুৱেল 0, এতেকে x ইকুৱেল কিমান হ'ব মাইনাছ 6 ইফালে গৈ 6, x ইকুৱেল কিমান হ'ল মাইনাছ 15 বাই 2 আৰু x ইকুৱেল 6, x মানেনো কি হয়, x মানে হ'ল উৎপাদিত বস্তুৰ সংখ্যা, বস্তুৰ সংখ্যা কেতিয়াও মাইনাছত হ'ব নোৱাৰে, গতিকে ইয়াত মাইনাছ 15 বাই 2 কি হয় বস্তুৰ সংখ্যা হ'ব নোৱাৰে, গতিকে আমি ইয়াত কি লিখিম, ইয়াত মাইনাছ 15 বাই 2 গ্ৰহণযোগ্য নহয়, গ্ৰহণযোগ্য নহয়, এতেকে এক্স ইকুৱেল কিমান হ'ব তেতিয়াহ'লে 6 হ'ব, এতিয়া আমাক প্ৰশ্নত কি কোৱা আছে, প্ৰশ্নত কোৱা আছে উৎপাদিত বস্তুৰ সংখ্যা, এতেকে উৎপাদিত বস্তুৰ সংখ্যা কি হয়, আমি কি ধৰিছিলোঁ এক্স ধৰিছিলোঁ, এক্সৰ মান কিমান পাইছোঁ 6, 6টা, সেইদিনা কেইটা বস্তু উৎপাদন হ'ল 6টা বস্তু আৰু প্ৰতিটো বস্তুত ব্যয়, প্ৰতিটো বস্তুত ব্যয় কিমান হ'ব ব্যয় 2x প্লাছ 3, 2x প্লাছ 3, ইয়াত চোৱা 2x প্লাছ 3 মানে কিমান হ'ব, x মানে হ'ল 6, 2 আৰু 6 পূৰণ কৰি প্লাছ 3, 2 6 গুণ 12, 12 আৰু 3 যোগ কৰিলে কিমান হ'ব 15 টকা, অৰ্থাৎ সেইদিনা 6টা বস্তু বনোৱা হৈছিল আৰু প্ৰতিটো বস্তুৰ দাম কিমান হ'ল 15 টকাকে খৰচ হৈছিল এটা বস্তু, গতিকে তোমালোকৰ এইটো প্ৰশ্ন ইমান টাফ নাছিলে, ইজি আছিলে, অলপ বুজিব লাগিব, বুজিলে ইমান টাফ নাই, তোমালোকে পাৰিছা চাগে বুজি পাইছা, যদি বুজা নাই তেতিয়াহ'লে কমেণ্ট কৰিবা, আমি আকৌ বুজাই দিম, থেংক ইউ।